আবেলিৰ ৰামধেনু কো পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট মাখনেৰে ভৰা নিমখীয়া সোৱাদ আগবঢ়াইছে অমুল দ্য টেষ্ট অফ ইণ্ডিয়া টিভিএছ আপাচি আৰটিআৰ আৰু গডফ্ৰিজ এক্সপাৰ্ট অৰিজিনেল। মই মূৰ্খ, মই তোমালোকক অকণো বুজি নাপালো। মই আজি সকলো বুজি পাইছো প্ৰকাশ, মোক ক্ষমা কৰি দিয়া। হে প্ৰীতি, কিয় এনেকুৱাখন কৰিছা? ভুল মানুহৰ হয়, তুমি বুজি পালা। এনেকুৱা ভুল পুনৰ কেতিয়াও নকৰিবা। এতিয়াও সময় আছে, যদি ভুল কৰিছে তেওঁলোকৰ ওচৰত ক্ষমা খুজিলে হয়তো এটা ভয়ানক বিপদৰ পৰা হাত সাৰিব পৰা যাব। ক্ষমা কাৰ ওচৰত? ৰেখাৰ? তোমাৰ মূৰৰ বিকৃতি ঘটিছে নেকি? এই দেৱানন্দ কাকতি ৰেখাৰ ওচৰত হাত জোৰ কৰি ক্ষমা খুজিব? তেন্তে ইয়াতকৈ ডাঙৰ বিপদৰ সন্মুখীন হবলৈ সাজু থাকক। সেইবোৰ কথা মোক সোধাতকৈ আপোনাৰ যোৱাই মিষ্টাৰ দীপনক সুধিলে বেছি ভাল হ'ব। তনয়া, তুমি দীপনৰ লগত নহয় এটা কোম্পানীৰ লগতহে এগ্ৰিমেণ্ট কৰিছিলা। কাম তেতিয়া কোনে কৰিছিল বা এতিয়া কোনে কৰিব সেইটো ডাঙৰ কথা নহয়। মিষ্টাৰ কাকতি, বিজনেছত মোৰো এক্সপিৰিয়েঞ্চ নথকা নহয়। নো ডাউট আপোনাৰ যথেষ্ট এক্সপিৰিয়েঞ্চ আছে, কিন্তু এই তনয়াই একো কাৰণ নথকাকৈ একো কামেই নকৰে। ইভেন সেই এগ্ৰিমেণ্টটো বিশেষ কাৰণতহে কৰা হৈছিল। হোৱাট ডু ইউ মিন? তোমাৰ ভাগিনজনী সাহসী ছোৱালী, হে পিএইচডি কৰি আছে, গুৱাহাটী হেন ঠাইত অকলে ভাড়া ঘৰত থাকে, তাতে এজনী ঈশ্বৰৰ কৃপাত দেখনীয়া ছোৱালী, মনে নামানেহে। সেইকাৰণে সুবিধা পাওঁতেই দেৰগাঁৱৰ পৰা দৌৰি আহিছোঁ তাই ওচৰলৈ। ৰেখা, ঐ ৰেখা, কি হ'ল খুৰা? কি কৰি আছিলনো? কাম অলপত ব্যস্ত আছিলোঁ, কোৱাচোন। ৰশ্মি কিবা কামত ব্যস্ত হৈ আছে নেকি? অঁ, কিটচেনত আছে। কিয়? তই কলৈ যাও? মোৰ কাম অলপ আছে। কি ক'ব খুজিছিলা কোৱাচোন? মানে এই জেমছ বোলা তোক দেৱানন্দই হাত কৰি ল'লে নেকি? মই উকিলৰ লগত কথা পাতোঁতে জেমছক যিকোনো প্ৰকাৰে অকলে হ'লেও এবাৰ লগ কৰাৰ কথা ক'লে। ৰ'বা, মইতো তাক লগ পোৱাই নাই, কিন্তু সি মাতি হ'লেও মই তাৰ চুক্তিত মাতি হ'ব নোৱাৰোঁ। মানে কিনো মানে মানে কৰি থাকা? সি মোক ভাল পায় আৰু মই তাৰ লগত বিয়াত বহিবলৈ ৰাজি হ'লেহে সি ৰাজসাক্ষী হ'ব বুলি আকাশৰ আগত কৈছে। কি থাৰ্ড ক্লাছ মানসিকতাৰ মানুহ হয় এইবোৰ! আৰু শুনিছো আকাশে বোলে তাক পুলিচত গতাই নিদি তোৰ হৈ সাক্ষী দিবৰ কাৰণে জোৰ কৰিছিল। আচলতে সি সেইটোৱে ভুল কৰিলে, এতিয়া তাকেই বোলে গুলি মাৰি মৰাৰ ভাবুকি দিছে। মই তাক লগ পাবই লাগিব। কি লগ পাব লাগিব মানে? নাই নাই, এইবোৰ মানুহৰ কোনো বিশ্বাস নাই, আৰু তয়োতো তাৰ সেই ফাল্টু চুক্তিবোৰ মানি ল'ব নোৱাৰ। সি যাতে আকাশৰ একো অনিষ্ট কৰিব নোৱাৰে তাৰ ব্যৱস্থা মই কৰিব লাগিব। এতিয়া আমাৰ ডাঙৰ কামটো হ'ল, উকিলে কোৱা মতে তাক যদি আমি আমাৰ ৰাজসাক্ষী কৰিব পাৰোঁ তেনেহ'লে আমাৰ কামবোৰ একেবাৰে সমাধান হ'ব, একদম ইজি হৈ যাব। মইও তাকে ভাবিছোঁ। কিন্তু এই কেছটো মেনেজ কেনেকৈ কৰিব পৰা যায়? কেনেবাকৈ যদি দেৱানন্দই তাক হাত কৰি লয়? মই কিবা ব্যৱস্থা কৰিবই লাগিব। ৰেখা, মই জীৱনত সংসাৰ কৰাৰ কথা কেতিয়াও নাভাবিলোঁ। তহঁতকে মোৰ ল'ৰা ছোৱালী বুলি ভাবি আহিছোঁ। তোক মই এটা কথা কওঁ, নিজৰ ইচ্ছাৰ বিৰুদ্ধে একো সিদ্ধান্ত নল'বি। তোৰ ইচ্ছাৰ বিৰুদ্ধে তই তাৰ ওচৰত আত্মসমৰ্পণ নকৰিবি। তই মোক এটা কথা কচোন, মই শুনিছোঁ তই বোলে জেমছক ভাল পাওঁ বুলি কৈছ। আৰে, সি তোক বিপদত সহায় কৰিলে, সেই বুলি কি তই? তই সঁচা কথা ক, তই কি তাক ভাল পাৱ? সেইবোৰ কথা এতিয়া বাদ দিয়া, তই মোক সঁচা কথা ক'বই লাগিব। ক, মই কাকো নকওঁ। নাপাওঁ, পাবও নোৱাৰোঁ, কিন্তু মই ক'বলৈ বাধ্য হৈছোঁ। আৰে, জেমছক ভাল পালে মই তাৰ পৰা কিয় পলাই আহিম? তেন্তে তই কাকোৱে ভাল নাপাওঁ আৰু মোক যেন এইবিলাক কথা কেতিয়াও নুসোধা। মই সেই আগতে কৰি থকা কামটো, মানে পাৰ্লাৰ কামটো পাওঁ নেকি এবাৰ বিচাৰি চাওঁচোন। বাইদেউজনী খুব ভাল আছিল, মোৰ সমস্যাবোৰ ক'লে কিজানি তেওঁ। নালাগে, তই আৰু কিমান কষ্ট কৰিবি? যন্ত্ৰণাৰ উপৰি যন্ত্ৰণা পাই পাই তোৰ মুখখন তেনেই শুকাই গৈছে,
মই আছোতো, তহঁতৰ কাৰণে মই কাম কৰিম নহয়। হ'ব দিয়া, মই ঘৰতে থাকিলে বুঢ়ীয়ে হৈ যাম। এতিয়া বোলা, মোৰ ঢেৰ কৰিব লগা কাম আছে। কি হ'ল, এতিয়া এনেকৈ মনে মনে বহি থাকিবি নে কিবা এটা কবি? আরে ভাই, কিবা এটাতো ক। কি কম, তহঁতে একো কব নালাগে, যি কব লাগে মই কম। শুন, তোর আকো কি হল, কিবা গরম গরম খবর লৈ আহিছা নেকি? খবর এটা আছে, কিন্তু খবরটো শুনি আপোনালোকৰ গৰমে লাগে নে ঠাণ্ডাই লাগে সেইটো কিন্তু মই নাজানো। হব, বৰ কৰিব নালাগে, কি কব লগা আছে সোনকালে ক। কম নহয়, ইমান খং কিয় কৰিছ? হয় দেই, ই অলপ বেছি কৰে, অনবৰতে ছোৱালীজনী গালিয়ে পাৰি থাকে। তুমি বুলিহে, মই হোৱা হলে। হব, তই এতিয়া তাইক উচতাব নালাগে, কি হল ক। ঘৰত যে আলহী আহিছে গম পাইছ নে নাই? গম পাইছো, তই মিষ্টাৰ হাজাৰিকাৰ কথা কৈছতো? হয়, কিন্তু আংকেলে যে আমাৰ ঘৰলৈ এনেই ফুৰিব অহা নাই। মানে তেওঁলোকে বিয়াৰ কথা পাতি আছে। কাৰ বিয়া, তোমাৰ নেকি? মোৰ বিয়া আকৌ কি হব, দাদাৰ বিয়াৰ কথা কৈছো। মই আকৌ ভাবিছিলো ছোৱালীজনী বোলে আংকেলৰ ভাগিনীয়েক, বৰ ভাল ছোৱালী। তুমি তাইক দেখিছা? নাই, মইনো কেনেকৈ দেখিম, আংকেলে মাহঁতৰ আগত কৈ থকাহে শুনিলো। দেখাই শুনাই কথা বতৰাই দাদাৰ লগত বোলে খুব ভালকৈ মিলিব। তাৰমানে বিয়াৰ প্ৰায় খাটা? নাজানো দেই, মা দেউতাৰ চাগে পচন্দ হলি। তহঁত বলিয়া হলি নেকি বাৰু, কথা নাই বতৰা নাই, বিয়া খাটাং কৰি পেলালে। নহয় মানে, সকলোবোৰ যদি ঠিকে থাকে যিমান পাৰি সোনকালে বিয়া বন্ধ কৰ তোৰ লেকচাৰ। আৰু তই? মইনো কি কৰিলো, কথা পাতি থকা শুনাৰ বাবেহে তোক কবলৈ আহিছিলো। এইবোৰ কথা মোৰ আগত নকবি। কিন্তু দেউতাহঁতে যদি বিয়া ঠিক কৰি পেলাই তেতিয়া কি কৰিবি? মই শান্তিত থকাটো কোনেও নিবিচাৰে, যেতিয়া যাৰ যি মন যায় কৰি থাকক, মই একো নকওঁ। মোৰ বোধেৰে সি আন কাৰোবাকহে ভাল পায়। এতিয়া মা দেউতাৰ বাবে তেওঁৰ ভালপোৱাজনীক বাদ দি আন কাৰোবাক যদি বিয়া কৰাবলগীয়া হয়, তাৰ জীৱনটো জানো সুখৰ হ'ব। তেওঁ সকলো বুজা ল'ৰা, গতিকে তেওঁ সেইটোৱে কৰা উচিত যিটো তেওঁ ঘৰখনৰ বাবে আৰু নিজৰ বাবেও ভাল হয়। কাৰোবাৰ বাবে হঠাৎ দুৰ্বলতা অহাটো একো ডাঙৰ কথা নহয়, কিন্তু সেইবুলিয়েই জানো তেওঁ যাক ভাল পায় তেওঁ জানো মনৰ কথা নাই। ৰেখা বা, ক'ৰবালৈ যোৱা নেকি? এঠাইলৈ যাব ওলাইছিলোঁ, তুমি কিবা বিশেষ কামত আহিছিলা নেকি? বাপৰে, এতিয়া তোমালোকৰ ঘৰত আহিব লাগিলে কিবা কামতে আহিব লাগিব নেকি? নহয় অ', মই এনেহে কৈছোঁ, আহা বহি লওঁ। এতিয়া কোৱাচোন, মই তোমাক লগ পাম বুলিহে আহিছিলোঁ, এতিয়া দেখোন তুমিয়ে যাব ওলাইছা। মই অলপ দেৰিকৈ গ'লে হ'ব, কোৱাচোন। তেনেকুৱা বিশেষ একো নাই, আচলতে মোৰ ঘৰখনত থাকিয়ে ভাল নলগা হৈছে। কিয়? ঘৰখনত মাত্ৰ বিয়াৰ কথা। বিয়াৰ কথা মানে? দাদাৰ নে তোমাৰ? তুমি দেখোন জানাই, মা দেউতাহঁতে তাৰ বিয়াৰ কথা এক প্ৰকাৰ আগবঢ়াইছেই, কিন্তু তাৰ বিয়া হ'বলৈ অলপ মানুহ মন নাই। ভালহে, ল'ৰা মানুহে সদায় উপযুক্ত বয়সতে বিয়া কৰাব লাগে, আৰু তেওঁটো এতিয়া বিয়া কৰাবৰ বাবে উপযোগী, তেওঁ বহুত ভাল ছোৱালীও পাব। মোৰ বোধেৰে সি আন কাৰোবাকহে ভাল পায়। এতিয়া মা দেউতাৰ বাবে তেওঁৰ ভালপোৱাজনীক বাদ দি আন কাৰোবাক যদি বিয়া কৰাবলগীয়া হয়, তাৰ জীৱনটো জানো সুখৰ হ'ব। তেওঁ সকলো বুজা ল'ৰা, গতিকে তেওঁ সেইটোৱে কৰা উচিত যিটো তেওঁ ঘৰখনৰ বাবে আৰু নিজৰ বাবেও ভাল হয়। কাৰোবাৰ বাবে হঠাৎ দুৰ্বলতা অহাটো একো ডাঙৰ কথা নহয়, কিন্তু সেইবুলিয়েই জানো তেওঁ যাক ভাল পায় তেওঁ জানো মনৰ কথা নাই। কি ঠিক, তেওঁ কি জানি আকাশক, মানে তোমাৰ দাদাক তেনেকৈ নাভাবি। তুমি বৌৰ লগত কথা পাতাচোন, মোৰ দেৰি হৈছে, আহিছো। আহা প্ৰাৰ্থনা, ভিতৰলৈ আহা। আহা বহাচোন। বৌ, আণ্টি ক'ত? মা আছে, এনেই বহি বহি আমনি পাই থকাৰ বাবে কিতাপ এখনকে পঢ়ি আছে।
বিছনাত বাগৰি কিবা কিবি চিন্তা কৰি থকা দেখি মই কিতাপ এখন দি আহিছিলোঁ। ভালে কৰিলা। তেন্তে তোমালোকৰ ঘৰত বিয়াৰ আয়োজন চলিছে? নকবা আৰু। ভালহে, এইবাৰতো তোমাৰ পাল, সেইবাবেই চাগে মাহঁতে আকাশদাৰ বিয়াৰ যোজা কৰিছে। মোৰ দেখোন এইবোৰ ভাবিলেই ভয় লাগে। কিয়? নিজে ক'ৰবাত ঠিক কৰি থৈছা হ'ব লাগে। এহ ৰবা, ঠিক কৰাকে কৰা নাই। তাৰমানে একেবাৰে নকৰাকৈও থকা নাই? মানে ফিফটি ফিফটি, কথাটো কাকো ক'ব পৰা নাই নহয়। এনেকুৱা কথাবোৰ কাক্ক কাক্ক লাগি থাকে নহয়নে? সকলোকে ক'বলৈ ভয় নালাগে জানো? মোক কিন্তু নিসংকোচে ক'ব পাৰা, মোক তোমাৰ ফ্ৰেণ্ড বুলিয়ে ভাবা। অ'কে, তেনেহ'লে আমি ফ্ৰেণ্ডছ। ডেফিনেটলি। আচ্ছা এতিয়া কোৱাচোন, নামটো বা কি? নামটো ক'লে তুমি লগে লগে ধৰিবই পাৰিবা। মই চিনি পাম? অঁ, একেবাৰে ওচৰতে, হাতে ঢুকি পোৱাতে ধৰিলা যেন পাওঁ। তেওঁৰ ঘৰ ডিব্ৰুগড়তহে, গুৱাহাটীত নহয় নহয়। পিছে দাদাই গম পায় নে নাই? নাই, নাপায়। আচলতে আমাৰ মাজত ডিৰেক্টলি একো হোৱাই নাই নহয়। অ' ফিফটি ফিফটি। আচ্ছা বৌ, তুমি দাদাক কেনে পোৱা? হেণ্ডচম, স্মাৰ্ট আৰু এতিয়াতো তেওঁ চেলিব্ৰিটি। কিয়? ৰেখাবাই বাৰু দাদাক কিয় ভাল নাপায়? ৰেখাবাই মানে? কথাটো মই কৈছোঁ বুলি নক'বা প্লিজ। দাদাই ৰেখাবাক বৰ ভাল পায়। বায়ে নাপায়। তাৰ কাৰণে কত ছোৱালী বলিয়া, সি হ'লে কাকো পাত্তাই নিদিয়ে। তাৰ বিয়াৰ যা যোগাৰ কৰিছে হয়, কিন্তু তাৰ বিয়া হ'বলৈ অলপো মন নাই। তুমি ৰেখাবাক কথাটো বুজাবাচোন। আচ্ছা ঠিক আছে, মই গৈ থাকোঁ দিয়া। ৰবা, চাহ নোখোৱা? এতিয়া নাখাওঁ, অলপ আগত খাই আহিছোঁহে। আৰু কথাটো কিন্তু ছিক্ৰেট, মনত ৰাখিবা। অ'কে, তুমি একেবাৰে চিন্তাই নকৰিবা। ঠিক আছে দিয়া। প্ৰীতি, দেৰি কৰি নাথাকিবা। মই ৰেডি। এতিয়া দেখোন তুমিহে দেৰি কৰিবা। মই কিন্তু তোমাক বহুত মিছ কৰিম। আৰু মই প্ৰীতি, আমি বহুত সময় অভাৱতে নষ্ট কৰিলোঁ, তাৰ বাবে দায়ী মই। আমি যদি সময়বোৰ এনেকৈয়ে ধৰি ৰাখিব পাৰিলোহেঁতেন। সময় কোনোবাই ধৰি ৰাখিব পাৰে জানো? সময় কাৰো বাবে ৰৈ নাথাকে। ঠিকেই, সেই সময়ক ধৰি ৰাখিব পাৰে কিছুমান স্মৰণীয় মুহূৰ্তই। মই কিন্তু তোমাক কোনোদিনেই তেনেকুৱা স্মৰণীয় মুহূৰ্ত দিব নোৱাৰিলোঁ। কিয় তেনেকৈ ভাবিছা? আগৰ কথাবোৰ পাহৰি যোৱাচোন। এতিয়া আমাৰ দুয়োৰে হাত ৰাঙলী কৰিম নতুন ৰঙেৰে। ৰামধেনু ৰঙেৰে গঢ়িম সপোনৰ ঘৰ, য'ত থাকিব আমাৰ মৰমৰ লাকি আৰু লাকিৰ খিলখিলীয়া হাঁহি। আমাক কিন্তু বৰ ৰোমেণ্টিক হৈ ডাইলগ দিয়া যেন লাগিছে নেকি? কোনোবাই শুনিলে কিন্তু পেনপেনীয়া প্ৰেম বুলি ক'ব। প্ৰেমৰ অনুভূতিৰ প্ৰকাশভংগীবোৰ চাগে এনেকুৱাই। কিছুমান অযথা কথা, অযথা চিন্তাই আমাক সেই অনুভূতিবোৰ প্ৰকাশ কৰাত বাধা দিছিল। সঁচাই, আমি বহুত সময় অকল কাজিয়া কৰিয়ে কটাই দিলোঁ। এতিয়া এনেকৈ থাকিলে কিন্তু ফ্লাইট মিছ হ'ব। বোলা বোলা। মই আচলতে আপোনাৰ খবৰ এটা কৰি যাওঁ বুলিহে আহিলোঁ। মোৰ হয় আপোনাৰ, কাৰণ দেউতাৰ কেছটোতো আপুনিয়ে জড়িত। দেউতাৰ কেছটো মানে? মানে দেউতাৰ পেঞ্চনৰ কাম কিমান দূৰ আগবাঢ়িছে এবাৰ খবৰ কৰি যাওঁ বুলি ভাবিলোঁ। সেইবোৰততো আপুনিয়ে জড়িত। সেইটো কথা হয়। আপুনি কিবা বেলেগ কথা বুলি ভাবিছিল নেকি? নাই নাই, বেলেগ কি ভাবিম? কি হ'ল? নাই, একো নাই।
কান্দিছা কিয়? এনেকৈ কান্দিব নাপায়। হ'ব, তুমি যদি এনেকৈ কান্দি থাকা আমাৰ লাকীয়ে কষ্ট পাব নহয়। আৰু মইতো তোমালোকক কৈছোৱেই, মই অতি সোনকালে দিল্লীলৈ গৈ তোমালোকক লগ পাম। দিল্লীত গৈ তুমি এনেকৈ মন মাৰি নাথাকি সময়মতে খোৱা বোৱা কৰিবা, সময়মতে শুবা, আৰু জুচ তুমি ৰেগুলাৰলি খাবা। তুমি ফোন কৰি থাকিবাতো। ফোন কৰি থাকিম, একদম সময়ে সময়ে ফোন কৰি থাকিম, ৰাতিপুৱা কৰিম, গধূলি কৰিম, ৰাতি কৰিম, তোমাৰ খবৰ ল'ম, লাকীৰ খবৰ ল'ম, ফোন কৰি থাকিম, তুমি চিন্তা নকৰিবা। তুমি খালি এনেকৈ মনটো মাৰি নাথাকিবা। ছাৰ, ছাৰ, ছাৰে দেখোন আজি বৰ মনোযোগেৰে কাম কৰি আছে। তই কি ক'ব বিচাৰিছ? মই আনদিনা মনোযোগেৰে কাম নকৰোঁ। মইনো তেনেকৈ কেতিয়া ক'লো? তেনেহ'লে কি কৈছ তই? নহয় মানে আজি অহাৰ পৰা একেৰাহে ব্যস্ত হৈ আছে যে, সেইকাৰণে ভাবিলোঁ। কি ভাবিলি, কি ভাবিলি তই? ছাৰ, একেটা কথা কেনো কিমান ধৰি থাকি? হ'ব দিয়ক, হেৰি চাহ একাপ খাব নেকি? কথা ক'লাবলৈ আহিছ? নহয় মানে চাহ একাপৰ কথা মই অথনিৰে পৰা অনুভৱ কৰি আছোঁ। মোহনক কেইবাবাৰো চালো, নাই আৰু, আৰু তোকটো কামৰ সময়ত পাবলেই নাই। মিছামিচি বন্ধ মোৰ কিয় দিয় ছাৰ, পাপে চুব। বাৰু ঠিক আছে, মই চাহ আনোগৈ। ছাৰ, আপোনালোকো একাপ আনো নেকি? তই পগলা হলি নেকি? নহয় মানে অভ্যাস যে, ছাৰে তাতে মোক দিনটোত এবাৰ হ'লেও দেখা দিয়ে যে। মোৰ মতে কিন্তু ছাৰৰ আত্মা এতিয়াও অফিচতে আছে, পকীত নিয়াই নোপোৱালোকে তেনে আত্মাই বোলে শান্তিয়ে নাপায়। ঠিক আছে দিয়ক, মই চাহ আনোগৈ। এতিয়া বাৰু সদায় এইবোৰ কি বলকি থাকে সঁচাই? কি হ'ল? নহয় মানে তুমি আপুনি মোক দেখি ইমান আচৰিত হৈছে যে। নহয় মানে মই অন্য এটা টেনশ্যনতহে আছিলোঁ। জানো, আজিকালি আপোনাৰ টেনশ্যন বহুত বাঢ়িছে। মানে? মানে দেউতাৰ সকলোবোৰ কামটো আপুনিয়ে চম্ভালিব লগা হৈছে। হয় হয়, বহুত টেনশ্যন। কিন্তু তুমি ইয়ালৈ আহিলা যে। মই আচলতে আপোনাৰ খবৰ এটা কৰি যাওঁ বুলিহে আহিলোঁ। মোৰ? হয়, আপোনাৰ। কাৰণ দেউতাৰ কেছটোতো আপুনিয়ে জড়িত। দেউতাৰ কেছটো মানে? মানে দেউতাৰ পেঞ্চনৰ কাম কিমান দূৰ আগবাঢ়িছে এবাৰ খবৰ কৰি যাওঁ বুলি ভাবিলোঁ। সেইবোৰতো আপুনিয়েই জড়িত। অহ, সেইটো কথা হয়। আপুনি কিবা বেলেগ কথা বুলি ভাবিছিল নেকি? নাই নাই, বেলেগ কি ভাবিম? পিছে কামটো আগবঢ়াবই পৰা নাই নহয়। কিয়? মানে তেখেতৰ কেছটোৰ কাৰণে কামটো আগবঢ়াবই পৰা নাই। কেছটোৰ সত্যতা কি আপুনিতো জানে? মই জনা নজনাৰ ওপৰত কেছটো ডিপেণ্ড নকৰে, আইনে কি জানে সেইটোহে আচল কথা। ঠিক আছে, আপুনি কেছটো আগবঢ়াওক। আসল সত্যতাটো আইনৰ সন্মুখত আহিবলৈ আৰু বেছি দিন নাই। আৰু ময়ো বিচাৰোঁ সেয়া সোনকালে হওক। এজন সৎ মানুহক দোষী সজায়, তেওঁলোকে কিন্তু শান্তিত থাকিব নোৱাৰে বাইদেউ। ছাৰ, চাহ আপুনিও একাপ হওক। নালাগে, মই চাহ নাখাওঁ। এনেও মই চাহ নাখাওঁৱেই। ইমান দিনৰ মূৰত অফিচলৈ আহিছে, চাহ একাপো যদি খুৱাব নোৱাৰোঁ ছাৰে মোক বৰ বেয়া পাব। তইনো কি কথা কিছুমান কৈ থাকো? মই সঁচাকৈ কৈছোঁ, ছাৰ আছে, ছাৰ আমাৰ মাজত সদায় আছে। প্ৰকৃত দোষীক যদি শাস্তি দিব নোৱাৰে ছাৰৰ আত্মাই বৰ কষ্ট পাব। ঠিকেই কৈছা, দেউতাৰ আত্মাই শান্তি নোপোৱালৈকে ময়ো শান্তি নাপাম, আৰু ইয়াৰ ব্যৱস্থা মই কৰিব লাগিব। আপুনি যায়গৈ নেকি বাইদেউ? যাওঁ। আপুনি কামখিনি আগবঢ়াওক। তহঁত কোনেও মোক বুজিবলৈ চেষ্টা নকৰিলি। যিগৰাকীয়ে বুজিব লাগিছিল তেওঁৱে দেখোন নুবুজাৰ ভাও ধৰিলে। তই মিছাতে একেটা কথাতে লাগি আছ। বাবু হ'ব, ঠিক আছে, মই আৰু একো নকওঁ, তোৰ যি মন যায় তাকে কৰি থাক। এইটো বয়সতে তাই গোটেই ঘৰখনৰ কিমানবোৰ কাম কৰিবলগীয়া হৈছে, কিমান সমস্যাৰ সন্মুখীন হ'ব লগা হৈছে তাই, ভাবিলেই ভয় লাগি যায়। মোৰো তাইৰ মুখখন চাবলৈকে সাহস নহয়। আৰু কিমান সহিব তাই? তাই জোখতকৈ বেছি ফেট তুলিছে, এটা কথা মনত ৰাখিব, তাই যিমানেই বেছিকৈ ফেট তুলিব
সিমানেই তাইৰ সন্মুখৰ পৃথিৱীখন আন্ধাৰ দুখৰ হৈ পৰিব। এই যুদ্ধখনত আমি জয়ী হ'ব পাৰিমতো? যুদ্ধক্ষেত্ৰত থাকি যদি আপোনাৰ দৰে সৈনিক এজনে মনোবল হেৰুৱাই পেলায় তেন্তে যুদ্ধ জয়ৰ কথা সুনিশ্চিত কৰিব কেনেকৈ? এতিয়া যি হয় আইনৰ মতে হ'ব, তই ওপৰতে যি টি কৰি নেপেলাবি, পাছত গৈ বিপদহে হ'বগৈ। নকৰো খুৰা, ইমান দিনে মই বহুত কথা শিকিলোঁ, পুলিচৰ কাম এতিয়া পুলিচে কৰক, কিন্তু মই সিহঁতক কেনেকৈ বশ কৰোঁ চাই থাকা। আবেলিৰ ৰামধেনু কো-পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট, মাখনেৰে ভৰা নিমখীয়া সোৱাদ। আগবঢ়ালে অমুল দ্য টেষ্ট অফ ইণ্ডিয়া, টিভিএছ আপাচি আৰ টি আৰ আৰু গডৰেজ এক্সপাৰ্ট অৰিজিনেল।